আমবাৰীৰ এখন স্কুলে অতি কম সময়ৰ ভিতৰতে উন্নত ফলাফল প্ৰদৰ্শন কৰি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অসমৰ শিক্ষা জগতত এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে। ছবছৰ ধৰি এই স্কুলখনে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অতি ভাল আৰু উন্নত ফলাফল প্ৰদৰ্শন কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। আজি আমি এই স্কুলখনত উপস্থিত আছোঁ। প্ৰতি বছৰৰ দৰে এই বছৰো স্কুলখনত বৰ্তমান নামভৰ্তিৰ প্ৰক্ৰিয়া চলি আছে। আপোনালোকে নিশ্চয় জানি সুখী হ'ব যে যোৱা 2020 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত এই স্কুলখনৰ পৰা 50 গৰাকী ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিল আৰু ইয়াৰে 28 গৰাকী ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈ সমগ্ৰ হোজাই জিলাত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ইয়াতকৈ আৰু ভাল কথা হ'ল, যোৱা বছৰ ৰাজ্য চৰকাৰে প্ৰৱৰ্তন কৰা বাণীকান্ত কাকতি যিটো বঁটা, সেই বঁটা এই স্কুলৰ প্ৰায় 24 গৰাকী ছাত্ৰীয়ে লাভ কৰিছে যোৱা বছৰ অনুষ্ঠিত হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত। গতিকে নিশ্চয় আমাৰ বাবে এয়া ভাল খবৰ। আজি আমি স্কুলখনত আছো। মোৰ লগত বৰ্তমান আছে স্কুলখনৰ পৰিচালক ফাৰুক আহমেদ। তেখেতৰ পৰা আপোনালোকক সবিশেষ জনোৱাৰ প্ৰয়াস কৰিম। আপোনাক প্ৰথমে আমাৰ চেনেললৈ স্বাগতম জনাইছো। ঠিক আছে, আপুনি আহিছে তাৰ কাৰণে ধন্যবাদ জনাইছো। প্ৰথমতে আপোনালোকে নিশ্চয় দেখিছে অতি সীমিত সা সুবিধাৰ মাজত, একেবাৰে নামমাত্ৰ কিছু সা সুবিধাৰ মাজত এই স্কুলখন পৰিচালিত হৈ আছে। ইয়াৰ উপৰিও স্কুলখনে প্ৰত্যেকটো পৰীক্ষাত অতি ভাল ফলাফল প্ৰদৰ্শন কৰি আহিছে। ইয়াৰ আঁৰত নিশ্চয় এই স্কুলৰ যিসকল কৰ্মকৰ্তা আছে, যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে, তেখেতসকলৰ নিশ্চয় অৱদান যথেষ্ট বা তেখেতসকলৰ পৰিশ্ৰমে ইয়াৰ মূল কাৰণ। আপুনি গম পায় আজি দুবছৰৰ পৰা লকডাউন প্ৰায় চলি আছে আৰু লকডাউনৰ কাৰণে আমাৰ বিদ্যালয়খনৰ বিশেষকৈ যিটো দেখাত পাইছে অলপ গা বন গজি গৈছে, কাৰণ আমি স্কুলৰ লগত সম্পৰ্ক ৰাখিবও পৰা নাই যিহেতু লকডাউন আৰু ছাত্ৰ ছাত্ৰীৰো উপস্থিত হ'ব পৰা নাই। যোৱা বছৰ আপোনাৰ স্কুলে যথেষ্ট ভাল ফলাফল প্ৰদৰ্শন কৰিছে। হয়, এইটো আপোনাক ক'বলৈ, যোৱা বছৰটো আমাৰ এটা নিউজ চেনেলত আমাৰ এইটো প্ৰচাৰ হৈছে যে আমাৰ ষ্টুডেণ্ট আছিল 50, তাৰ ভিতৰতে 28 ষ্টুডেণ্টে আমাৰ ফাৰ্ষ্ট ডিভিজন পাইছিল আৰু তাৰ ভিতৰতে 24 গৰাকী ছোৱালীয়ে আমাৰ ডক্টৰ বাণীকান্ত বঁটা বিজয়ী হোৱাত সক্ষম হৈছে অসম চৰকাৰে ঘোষণা কৰা। লগতে আমাৰ 24টাৰ লগতে ইয়াৰ আগত 18 আৰু 19 বৰ্ষত চৰকাৰে ঘোষণা কৰা মতে আমাৰ আৰু 6জনী ছোৱালী পাইছে। টোটেল আমাৰ এই 3 ইয়াৰ্ছে মিলাই পেলাই 30খনমান স্কুটি আমাৰ কলেজৰ পাবলৈ সক্ষম হৈছে। আমি বিশ্বাস কৰিবলৈ টান হৈছে, কাৰণ এইখন স্কুলৰ পৰা একেবাৰে সীমিত সা সুবিধাৰ মাজত ছাত্ৰ ছাত্ৰীক শিক্ষাদান পাঠদান কৰিও তেখেতৰ পৰা আমি জানিব পাৰিছোঁ যে 30 গৰাকী ছাত্ৰ ছাত্ৰীয়ে ডাক্তৰ বাণীকান্ত কাকতি বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰতি বছৰৰ দৰে এইবাৰো নিশ্চয় আপোনাৰ এডমিশ্যন প্ৰক্ৰিয়াটো আৰম্ভ হৈছে, তো আপুনি সবিশেষ জনালে আমাৰ দৰ্শকসকল নিশ্চয় উপকৃত হ'ব। হয়, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ মই। বেলেগ বছৰ আপোনালোকে গম পায় যিহেতু ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিয়ে আৰু পৰীক্ষা দি ফলাফল ঘোষণা হয়, সেই হিচাপতে ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ ইমান বেছি নাথাকে যিহেতু 50, 60, 70 এনেকুৱা হায়েষ্ট বোধহয় 73লৈকে হৈছিল মোৰ হিচাপত। আৰু এইবছৰ পৰীক্ষা নোহোৱাকৈ পেণ্ডেমিক ছিটুৱেশ্যনৰ কাৰণে যিহেতু চৰকাৰে মানে বিভিন্ন পৰ্যায়ৰ ওপৰত ভিত্তি কৰি ছাত্ৰ ছাত্ৰীৰ ফলাফল ঘোষণা কৰিছে, হিচাপত 93% পাছ কৰিছে বোধহয়। আৰু সেই হিচাপত এই অঞ্চলত দেখা গৈছে বহুত ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু ছাত্ৰ ছাত্ৰীৰ অনুপাতে আমাৰ আসন যিহেতু সীমিত, আমাৰ কলেজখন আপোনালোকে দেখিবলৈ পাইছে যিহেতু মানে তাত আসনৰ সংখ্যা সীমিত, আৰু সেই হিচাপতে আমি ভাবিছোঁ এই বছৰৰ বহুত ফৰ্ম আমাৰ দিয়া হৈ আছে আৰু ছাবমিট হৈ আছে, আমি সেই হিচাপতে 60 আমাৰ আসন সীমিত আছে আৰু তাৰ ওপৰত চিন্তা কৰি আমি এটা এণ্ট্ৰেঞ্চৰ ব্যৱস্থা কৰিছোঁ আৰু যিসকল ছাত্ৰ ছাত্ৰী আমাৰ এণ্ট্ৰেঞ্চত মানে হেৰি হ'ব তাৰ ওপৰত নিৰ্ভৰ কৰি আমি নিশ্চয় আমি এখন চাৰ্ট উলিয়াম আৰু তাৰ ওপৰত ভিত্তি কৰি আমি আপোনাৰ এডমিশ্যন দিম। এই অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে স্কুলত নামভৰ্তি কৰিছে তেখেতসকলে এটা এণ্ট্ৰেঞ্চ পৰীক্ষা দিব লাগিব আৰু যিসকলে এই এণ্ট্ৰেঞ্চত উত্তীৰ্ণ হ'ব সেইসকলে ইয়াত নামভৰ্তি কৰাব পাৰিব। নিশ্চয় এয়া এক আপোনাৰ বিগত বছৰৰ কষ্টৰ ফল এয়া, যিহেতু এণ্ট্ৰেঞ্চ পাতিছে যেতিয়া আমি এইটো ভাবিম যেন আপোনাৰ স্কুলখনত যথেষ্ট ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তিৰ কাৰণে আবেদন কৰিছে। নিশ্চয় ইতিমধ্যে আমাৰতো মানে আবেদন গ্ৰহণ কৰা চলি আছে, তো আমি দেখি আছোঁ আমাৰ আসনতকৈ যথেষ্ট বেছি আবেদন এতিয়ালৈকে জমা হৈ গৈছে আৰু আমি খন্তে অলপ কম দিনৰ ভিতৰতে আপোনালোকক জনাম যে আমি এটা এণ্ট্ৰেঞ্চৰ ডেটটো পাতিম আৰু সেই অনুপাতে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী কোৱালিফাই হ'ব তেওঁলোকক আমি মানে আমাৰ ইয়াত এডমিশ্যন দিয়াৰ ব্যৱস্থাটো কৰিম।
ইমান সীমিত সা সুবিধাৰ মাজত থাকি পেলাই আপোনালোকে ইমান ভাল ফলাফল কেনেদৰে প্ৰদৰ্শন কৰিছে বা ইয়াৰ আঁৰত কি বুলি ভাবে আপুনি? ইয়াত বিশেষকৈ আমাৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে যথেষ্ট কঠোৰ পৰিশ্ৰম কৰি আছে ইয়াতে, আৰু আমাৰ যদিও আমাৰ অঞ্চলখন পিছপৰা কিন্তু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ভাবিছে যে আমাৰ এই সমাজখনক আগুৱাই নিবলৈ হ'লে যথেষ্ট পৰিশ্ৰম কৰিবলগীয়া হৈছে। আপোনালোকে জানে যে ইয়াত এডমিশ্যন হোৱা ছাত্ৰ ছাত্ৰীৰ ভিতৰত বেছিভাগ ষ্টুডেণ্ট হৈছে থাৰ্ড ডিভিজন আৰু ছেকেণ্ড ডিভিজন পাছ কৰি অহা ষ্টুডেণ্ট। ত' যোৱা বছৰত আমাৰ যিটো ফলাফল আপোনালোকে দেখিছে 28 ছোৱালী ল'ৰা আৰু ছোৱালী ফাৰ্ষ্ট ডিভিজন পাইছে, তাৰ ভিতৰত ফাৰ্ষ্ট ডিভিজন ভৰ্তি হোৱা সংখ্যাৰ বোধহয় 6 আছিল, বাকী চব ষ্টুডেণ্ট থাৰ্ড আৰু ছেকেণ্ড। গতিকে আমাৰ শিক্ষকসকলৰ যথেষ্ট চেষ্টাৰ ফলতে আজি এইখিনি আহি পাইছে। মোৰ যিমান দূৰ বিশ্বাস এইখিনি কৰাৰ কাৰণে আজি আমি এই ফল পাইছোঁ। ধন্যবাদ ফাৰুক আহমেদ ডাঙৰীয়া। হয় বন্ধুসকল, অসমৰ শিক্ষা জগতত এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে আমবাৰীৰ এইখন ড্ৰিম লাইট জুনিয়ৰ কলেজ। বিগত 6 ধৰি আমবাৰীৰ এইখন ড্ৰিম লাইট জুনিয়ৰ কলেজে শিক্ষা জগতত এক আলোড়ন সৃষ্টি কৰিছে বুলি ক'ব পাৰি, কাৰণ আজি 6 ধৰি স্কুলখনে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অতি ভাল আৰু উন্নত ফলাফল প্ৰদৰ্শন কৰি সমগ্ৰ হোজাই জিলাত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। আৰু সকলোতকৈ আচৰিত কথা হ'ল, যোৱা বছৰ এইখন বিদ্যালয়ৰ প্ৰায় 30 ছাত্ৰ ছাত্ৰীয়ে ডাক্তৰ বাণীকান্ত কাকতি বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। এনেধৰণৰ এখন স্কুলত 30 স্কুটি অহাটো আমাৰ বাবে অতি আচৰিত কথা, আৰু ইয়াৰ বাবে আমি এই বিদ্যালয়খনৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে বা যিসকল পৰিচালক আছে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমান সীমিত সা সুবিধাৰ মাজত থাকিও যে তেখেতসকলে উন্নত ফলাফল প্ৰদৰ্শন কৰিছে, সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে, এয়া নিশ্চয় আমাৰ বাবে গৌৰৱৰ বিষয়। মোৰ লগত আছে স্থানীয় এজন উদীয়মান যুৱক কৌশৰ আহমেদ। কৌশৰ আহমেদ, স্কুলখনে বিগত বছৰত যথেষ্ট ভাল ফলাফল প্ৰদৰ্শন কৰি আহিছে, লগতে আমাৰ অঞ্চলৰ শিক্ষা জগতত এক আলোড়ন সৃষ্টি কৰিছে বুলি আমি ক'ব পাৰি। নিশ্চয়, যিহেতু এই কলেজখনৰ ওচৰতে মোৰ ঘৰ এই অঞ্চলতেই, গতিকে কলেজখনৰ বিষয়ে সম্পূৰ্ণভাৱে জ্ঞাত হ'ম। আৰু হোজাই জিলাৰ আম্বাৰী অঞ্চলত ড্ৰিম লাইট জুনিয়ৰ কলেজৰ যি জন্ম হৈছিল, সেয়া আম্বাৰী অঞ্চলৰ শৈক্ষিক জগতৰ বাবে এক আশীৰ্বাদ। কলেজখন 2014 জন্মলাভ কৰি জন্মলগ্নৰ পৰাই ভাল ফলাফল কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। প্ৰতিটো বছৰতে এক প্ৰশংসনীয় ফলাফল কঢ়িয়াই আনি আমাৰ এই অঞ্চলৰ শিক্ষাৰ হাৰটো উন্নত কৰাত কলেজখনৰ অগ্ৰণী ভূমিকা লাভ কৰিছে। যোৱা বছৰ অসম চৰকাৰে যিটো ডক্টৰ বাণীকান্ত কাকতি বঁটা আগবঢ়াইছিল, আমাৰ কলেজখনে হোজাই জিলাৰ ভিতৰত আটাইতকৈ বেছি ডক্টৰ বাণীকান্ত কাকতি বঁটা লাভ কৰা কলেজখনেই হৈছে ড্ৰিম লাইট জুনিয়ৰ কলেজ। কলেজখনে প্ৰায় 30 স্কুটি লাভ কৰিবলৈ সক্ষম হৈছিল, আৰু সেয়া সঁচাকৈ এক প্ৰশংসনীয় কাম, এক প্ৰশংসনীয় ফলাফল কঢ়িয়াই আনিছে। আৰু ইয়াৰ আঁৰত এই কলেজখনৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলৰ অদম্য কৰ্মস্পৃহা আৰু ছাত্ৰ ছাত্ৰীক যি মনে প্ৰাণে যিটো তেখেতসকলে গুৰুত্ব আৰোপ কৰিছে, আৰু তাৰ সেই গুৰুত্বৰ যিটো প্ৰতিফল সেইটো আমি দেখিবলৈ পাইছোঁ যে বৃহৎ সংখ্যক ছাত্ৰীয়ে আমাৰ এইটো অঞ্চললৈ ডক্টৰ বাণীকান্ত কাকতি বঁটা কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ পিছত যেতিয়াৰ পৰা বাণীকান্ত কাকতি বঁটাটো আমাৰ অঞ্চল হাতত লাভ কৰিছে, প্ৰায় ৰাস্তা ঘাটে আমি স্কুটি দেখিবলৈ পাইছোঁ। ইয়াৰ একমাত্ৰ কাৰণ আমি এইখন বিদ্যালয়ৰ অৱদান বুলি ক'ব পাৰি। প্ৰশংসা কৰিব লাগিব কলেজ কৰ্তৃপক্ষ আৰু বিশেষকৈ কলেজখনৰ যিজন অধ্যাপক আছে, পৰিচালক ফাৰুক আহমেদ ডাঙৰীয়াৰ। কলেজখন যিহেতু আপোনালোকে ভিডিঅ' যোগে সম্প্ৰচাৰ কৰি আছে বা আমিও দেখিবলৈ পাইছোঁ, সঁচাকৈ কলেজখনত ভাল এখন বহাৰ ঠাই নাই। কলেজখনৰ আভ্যন্তৰীণ বিভাগ যিটো আছে বৰ দুৰ্বল, কিন্তু দুৰ্বল হোৱাৰ পিছতো শিক্ষকসকলে যি হাৰত ছাত্ৰ ছাত্ৰীৰ প্ৰতি গুৰুত্ব আৰোপ কৰিছে, তাৰ বাবে কলেজখনে প্ৰতি বছৰে ভাল ফলাফল কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। ইতিমধ্যে আমি জানিব পাৰিছোঁ যে এই স্কুলৰ যিসকল পৰিচালক আছে বা যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলে যথেষ্ট কষ্ট কৰে ছাত্ৰ ছাত্ৰীক পাঠদান কৰাৰ সময়ত। আনকি ছাত্ৰ ছাত্ৰী ঘৰে ঘৰে গৈ পেলাই সা খবৰ লয়, ফোনযোগে খবৰ লয় কোন ছাত্ৰীয়ে কেতিয়া বা কোন ছাত্ৰই কেতিয়া উঠি পেলাই লেখা পঢ়া কৰিব, সেয়াও এই স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীক ফোনযোগে অৱগত কৰা বা ফোনযোগে টোপনিৰ পৰা তুলি দি পেলাই ছাত্ৰ ছাত্ৰীক ফুৰি আছে নাই তাৰো খবৰ লয়। সহবন্ধুসকল, এয়া আমাৰ বাবে গৌৰৱৰ বিষয়। ইমান সীমিত সা সুবিধাৰ মাজত থাকিও স্কুলখনে বিগত কেইবাবছৰ ধৰি উন্নত ফলাফল প্ৰদৰ্শন কৰি আহিছে, কিন্তু ইয়াৰ পাছতো মই অনুৰোধ কৰিছোঁ স্কুলখনৰ প্ৰতি আমাৰ অঞ্চলৰ সকলো ৰাইজৰ শুভ দৃষ্টি লাগিব, আমাৰ সকলোৰে ছাপোৰ্ট লাগিব, আমাৰ সহায় আৰু সহযোগিতা লাগিব।
কারণ স্কুলখানে যেহেতু শিক্ষার ক্ষেত্রখন যথেষ্ট সহযোগ করে আছে, যথেষ্ট আমাক ভাল ফলাফল দি আছে, সেই আমি সকলে স্কুলখনক সাপোর্ট করা আমার একান্ত প্রয়োজন। অন্যথা স্কুলখন চলি থাকিলে হয়তো ইয়ার পরিচালক সকল অক্ষম হয়ে যাব বা নানান ধরনের সমস্যার সম্মুখীন হব। সেয়া মই অঞ্চল রাইজক এই স্কুলখনের প্রতি সুদৃষ্টি রাখি স্কুলখনত পরামর্শ দিয়ে পেলায় বা সর্বতোপ্রকারে সহায় করে স্কুলখনত আগবাই নিয়াত যাতে সহায় করে সেয়া অনুরোধ রাখি আপনাদের বিদায় লো। সকল দিনটি ভাল হোক, সুন্দর হোক এই কামনা রাখি। ধন্যবাদ।